পৰৱৰ্তী খবৰ বানত ক্ষতিগ্ৰস্ত ৰাইজে ঘৰ নিৰ্মাণৰ বাবে 7 আগষ্টৰ ভিতৰত পাব লাগিব সাহায্য প্ৰতিজন মন্ত্ৰীকে নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জিলা ভিত্তিত 21 জনক মন্ত্ৰী প্ৰদান কৰিছে দায়িত্ব হাইলাকান্দিৰ দায়িত্ব দিয়া হৈছে জ্যেষ্ঠ মন্ত্ৰী পৰিমল শুক্লবৈদ্যক করিমগঞ্জত বিমল বৰা আৰু কাছাৰৰ দায়িত্ব দিয়া হৈছে জয়ন্ত মল্ল বৰুৱাক হুজাৰ কেশৱ মহন্ত নগাঁৱৰ অতুল বৰা দৰং আৰু কামৰূপৰ দায়িত্ব চন্দ্ৰমোহন পাটোৱাৰীক দিয়া হৈছে উদালগুৰিৰ ইউজি ব্ৰহ্ম তামুলপুৰৰ সঞ্জয় কিষাণ নলবাৰীত নন্দিতা গাৰ্লুছা বাক্সাত যোগেন মোহন বঙাইগাঁৱত ৰঞ্জিত কুমাৰ দাস বৰপেটা আৰু বজালীৰ দায়িত্ব দিয়া হৈছে মন্ত্ৰী ৰণোজ বেগুৰ হাতত একেদৰে পীয়ুষ হাজৰিকাক মৰিগাঁও শোণিতপুৰত অজন্তা নেওগ আৰু ধুবুৰীৰ দায়িত্ব দিয়া হৈছে অশোক সিংহলক ইতিমধ্যে বানত ক্ষতিগ্ৰস্ত ৰাইজৰ মাজত কাপোৰ আৰু বাচন বৰ্তন বিতৰণ কৰা হৈছে পৰ্যায়ক্ৰমে প্ৰদান কৰা হৈছে প্ৰতিটো বানাক্ৰান্ত পৰিয়ালক 3,800 টকা ইয়াৰ পিছতেই 7 আগষ্টৰ ভিতৰত বানত ক্ষতিগ্ৰস্ত ঘৰসমূহৰ বাবে চৰকাৰী সাহায্য দিবলৈ মন্ত্ৰীসকলক জিলা ভিত্তিত দায়িত্ব দিছে মুখ্যমন্ত্ৰীয়ে ডাঙৰীয়ে গোটেই যিকেইখন জিলা ক্ষতিগ্ৰস্ত হৈছে তালে মন্ত্ৰীসকলক পঠিয়াইছে মন্ত্ৰীসকলক পঠিয়াইছে আমি গোটেই মন্ত্ৰী গোটটো আহিছোঁ আজি মই 50 জন বিষয়া লৈ ইয়ালৈ আহিছোঁ আৰু গোটেই বিষয়াবিলাকে কোনবিলাক ক্ষতিগ্ৰস্ত হৈছে মানে ঘৰ কিমান ডেমেজ হৈছে কেঁচা ঘৰ পকা ঘৰ অনুষ্ঠান প্ৰতিষ্ঠান সকলোখিনি মানে খতিয়ান ল'বৰ কাৰণে মই নিজে আহিছোঁ আৰু আমি আপোনালোকক কৈছোঁ যে কোনো এজন যাতে ক্ষতিগ্ৰস্ত লোকে যিখিনি চৰকাৰী নিয়মতে তেওঁলোকে সাহাৰ্য পাব লাগে তাৰ পৰা বঞ্চিত নহয় ক'ৰবাত যদি আচলতে মেনুৱেলত নাইও তেনেকুৱা ধৰণৰ বস্তু দিবলৈকো মুখ্যমন্ত্ৰী ডাঙৰীয়ে আচলতে নিৰ্দেশ দিছিল এইবাৰ আমি বিশেষভাৱে উপায়ুক্তবিলাকক যিখিনি SDRFৰ পইচা আছিলে আগতে কি হয় ঘৰ জ্বলিলে পইচাটো আকৌ গুৱাহাটীৰ পৰা ডিষ্ট্ৰিক্টৰ পৰা চেংচন কৰিব লাগে এতিয়া সেই পুঁজিও এডভান্স উপায়ুক্তবিলাকৰ হাতত দিছোঁ তেওঁলোকে লগে লগে যাতে চিলিং তেওঁলোকে তাতে নিজে মুকলি কৰিব পাৰে আমি যিমানখিনি আমি অসমত যিখিনি মানুহ বান ক্ষতিগ্ৰস্ত হৈছে সেইখিনি দিবৰ কাৰণে চৰকাৰ বুজি আছে কোনো কাৰণে পইচা নাটনি হোৱা নাই বান সাহাৰ্য আপোনালোকে দেখিব যিমানখিনি আমি মন্ত্ৰী গোটবিলাক আহিছোঁ আৰু আমি তেওঁলোকে যিমানখিনি আমি তাত ক্ষতিগ্ৰস্ত লোক হ'ব অতি সোনকালে সেই ক্ষতিগ্ৰস্ত লোকসকলে বান সাহাৰ্য পাব